বিবাহিত মহিলাই কেতিয়াও এইকেইটা বস্তু কাকো নিদিব যদি আপুনি এইকেইটা বস্তু কাৰোবাক দিয়ে আপোনাৰ স্বামীৰ কাৰণে যথেষ্ট হানি হ'ব পাৰে আপোনাৰ স্বামীৰ কিন্তু মৃত্যু পৰ্যন্ত হৈ যাব পাৰে আপোনালোকৰ ডিভৰ্চ পৰ্যন্ত হৈ যাব পাৰে আপোনালোকৰ কোনো ধৰণৰ মিলাপ্ৰীতি নোহোৱা হৈ যাব আপুনি যদি এগৰাকী বিবাহিত মহিলা তেনেক্ষেত্ৰত ভিডিঅ'টো আপোনাৰ বাবে আজিকালি আপোনালোকে দেখিবলৈ পায় সংসাৰবোৰত বহুত বেছি সমস্যা সংসাৰবোৰ আজিকালি একেবাৰে নিতিকে সংসাৰবোৰত খুব সোনকালে ডিভৰ্চ হৈ যায় এই যে সংসাৰবোৰত অতি সোনকালে ডিভৰ্চ হৈ যায় সংসাৰবোৰ নিতিকে তাৰ আঁৰতনো কি আছে তাৰ বিষয়ে আজি আলোচনা কৰিম জানিব বিচাৰিলে ভিডিঅ'টো স্কিপ নকৰাই শেষলৈকে চাব আপুনি আপোনাৰ ইউটিউব ফেচবুক অথবা ইনষ্টা লিগেল আৰু অৰ্গেনিকভাৱে গ্ৰ'থ কৰিব বিচাৰিলে আমাৰ লগত যোগাযোগ কৰিব আপুনি আমাৰ পৰা লিগেল ফিউজ লীগেল ছাবস্ক্ৰাইবাৰ লীগেল ফ'ল'ৰ্ছ এই সকলোবোৰ লীগেল আৰু অৰ্গেনিকভাৱে ল'ব পাৰিব আমাৰ হোৱাটছএপ নম্বৰ নাইন এইট ছিক্স ফ'ৰ এইট জিৰ' এইট ছেভেন টু ওৱান আপুনি আমাৰ হোৱাটছএপত মেছেজ কৰিব আপোনাৰ ক্ৰাইটেৰিয়াখিনি জনাই দিব আৰু আপোনাক আমাৰ তৰফৰ পৰা ফোন কৰা হ'ব এই যে সংসাৰবোৰ নীতিকে বিভেদ যে হয় বিচ্ছেদ যে হয় তাৰ আঁৰত কি কাৰণ থাকিব পাৰে তাৰ আঁৰত কিন্তু এনেকুৱা কিছুমান কাৰণ আছে যিবোৰ মানুহে গুৰুত্ব নিদিয়ে বা যিবোৰ মানুহে উৰুৱাই পেলায় এই ধৰক নীতি নিয়ম কিছুমান আছে এই ধৰক আমাৰ শাস্ত্ৰই কিছুমান কথা কয় যিবোৰ কথা আজিকালিৰ মানুহে বা আজিকালিৰ মহিলাই উৰুৱাই পেলায় মই বহুত যিহেতু মহিলাৰ ৰিলেটেড ভিডিঅ' দিওঁ কাৰণ এখন ঘৰত এগৰাকী মহিলা লখিমী গতিকে মই মহিলা ৰিলেটেড ভিডিঅ' দিওঁ তাত বহু এনেকুৱা মহিলা আছে যিয়ে কেৱল নিগেটিভ কমেণ্ট দিয়ে তেওঁলোকে এই নীতি নিয়মসমূহ মানিবলৈ নিবিচাৰে সেই তেওঁলোকৰ কমেণ্টখিনি দেখিয়েই গম পোৱা যায় যে তেওঁলোকে একেবাৰে শাস্ত্ৰৰ কথা বিশ্বাস নকৰে বা নীতি নিয়ম অনুসৰণ নকৰে কিন্তু আপুনি যদি আধ্যাত্মিকতাৰ লগত জড়িত নহয় আপুনি যদি নীতি নিয়ম নামানে আপোনাৰ সংসাৰটো নীতিকেই আপোনাৰ ল'ৰা ছোৱালীও কিন্তু ভাল নহয় আপুনি যিমান বেছি নীতি নিয়ম মানিব যিমান বেছি আধ্যাত্মিকতাৰ লগত জড়িত হ'ব আপোনাৰ সংসাৰখন সিমান বেছি ভাল হ'ব এতিয়া মই কওঁ এগৰাকী বিবাহিত মহিলাই কি বস্তু আনক দিব নালাগে তাৰে প্ৰথম বস্তুটো হৈছে সেন্দুৰ যিটো তেখেতৰ স্বাভিমান তেখেতৰ স্বামীয়ে যিটো কপালত আঁকে সেই সেন্দুৰটো কেতিয়াও কাকো দিব নালাগে আৰু নিজেও কেতিয়াও কাৰোৰে পৰা সেই সেন্দুৰটো ল'ব নালাগে আপুনি যদি আপোনাৰ সেন্দুৰ কাৰোবাক দিয়ে আপোনাৰ ভালখিনি কিন্তু গুচি যাব আপোনাৰ স্বামী আৰু আপোনাৰ মাজত খুব বেছি অমিল হ'ব মিলাপ্ৰীতি নোহোৱা হ'ব বহু স্বামীস্ত্ৰীৰ এই সমস্যাটো হয় কিন্তু গম নাপায় যে তেওঁলোকৰ মেইন মূল সুঁতিটোনো ক'ত তেওঁলোকে গম নাপায় গতিকে তেনেকুৱা ভুল নকৰিব দ্বিতীয়তে আপুনি যদি বিবাহিত মহিলা আপোনাৰ বিয়াত যিখিনি আপোনাৰ কাপোৰ দিয়া হৈছিল বা আপ মানুহে নিজৰ কাপোৰ কেতিয়াও আনক দিবও নাপায় বা আনৰ কাপোৰ পিন্ধিবও নাপায় তেনেক্ষেত্ৰত আপুনি মেইনলি আপোনাৰ বিয়াৰ কাপোৰখিনি আপুনি কাকো কেতিয়াও পিন্ধিবলৈ নিদিব আজিকালি এইবোৰ তেনে সাধাৰণ কথা ইটোৰ কাপোৰ সিটোৱে পিন্ধে তেনেকুৱা ধৰণৰ হৈ যায় কিন্তু আপোনালোকে তেনেকুৱা নকৰিব আপোনালোকৰ মাজত একেবাৰে মিলাপ্ৰীতি নোহোৱা হ'ব আৰু তৃতীয়তে হৈছে আপোনাৰ যিখিনি বিবাহিত মহিলাৰ আভূষণ আভূষণ বুলি ক'লে কি হয় আপোনাৰ মংগলচূত্ৰডাল আপোনাৰ সেন্দুৰৰ টেমাটোতো মই ক'লোঁ আপোনাৰ চুৰিকেযোৰ আপোনাৰ কাণফুলি আপোনাৰ পায়েল এইবোৰ আপুনি কেতিয়াও কাকো নিদিব এইবোৰ যদি দিয়ে আপোনাৰ স্বামীৰ আৰ্থিক অৱস্থা বেয়া হ'ব পাৰে লগতে আপোনালোকৰ যিবোৰ মিলা প্ৰীতি বা মৰম চেনেহ এইবোৰো নোহোৱা হ'ব পাৰে গতিকে আপুনি যদি এগৰাকী বিবাহিতা মহিলা একেবাৰে সৰু সৰু কথা মানি চলিবলৈ চেষ্টা কৰিব